এতিয়া মাষ্টাৰ্ড ফ্লাৱাৰ এডাল এডালকৈ লৈ এনেকৈ মিশ্ৰণখিনিত ভালদৰে লেটিয়াই লেটিয়াই তেলত দি দিলোঁ এয়া লৈছোঁ মাষ্টাৰ্ড ফ্লাৱাৰ অৰ্থাৎ লাইশাকৰ ফুল ফুলখিনি ইমান সুন্দৰকৈ ফুলি আছে আৰু পূৰা সেউজীয়া হৈ আছে গোটেইখিনি দেখুৱাইছোঁ চাওকচোন কিমান ধুনীয়া এতিয়া এইখিনি কাটি ছিঙি লওঁ এয়া চাওক মই কেনেকৈ কাটিছোঁ দীঘল দীঘলকৈ লৈছোঁ পূৰা এয়া দেখিছেনে এতিয়া লৈছোঁ বেকিং পাউদাৰ বেকিং চ'ডা এতিয়া চ'দাখিনি ইয়াৰ ওপৰত ছটিয়াই দিলোঁ দি দিম পানী পানী তিয়াই মেলি পোন্ধৰ মিনিট সময় থৈ দিম মই এনেকৈ থ'লে শাক শাকখিনি পূৰা সতেজ হৈ উঠে আৰু যি বেক্টেৰিয়া থাকে সেয়া নাইকিয়া হয় আপোনালোকে এনেকৈ কৰি চাবচোন বহুত ভাল হয় এয়া এতিয়া লৈছোঁ পিঁয়াজ ডাঙৰ চাইজৰ দুটা জলকীয়া দহটামান আৰু ধনিয়া পাত এটা লৈছোঁ বাউল দি দিলোঁ এক কাপ ময়দা আৰু দুকাপ বেচন বেচনখিনি দিয়া হ'ল এতিয়া লৈছোঁ কৰ্ণফ্ল'ৰ কৰ্ণফ্ল'ৰ ইয়াত মই দুচামুচ ইউজ কৰিম এয়া দিয়া হৈ গ'ল লৈ লৈছোঁ বেকিং চ'ডা হাফ এক চামুচ আৰু এয়া ৰেড চিলি দুচামুচ লৈছোঁ ধনিয়া পাউদাৰ দুচামুচ আৰু এয়া ক'লা জিৰা হাফ চামুচ হালধি গুড়ি এক চামুচ জিৰা পাউদাৰ জোখমতে নিমখ আৰু এয়া লৈছোঁ মই কালাৰফুল ৰেড কালাৰ এতিয়া এইখিনি সুন্দৰকৈ মিক্স কৰি ল'ম ভালদৰে এয়া মিক্স কৰি লোৱা হৈ গ'ল এতিয়া ইয়াত দি দিলোঁ ধনিয়া পাতখিনি কটি লোৱা আৰু এয়া জলকীয়া পিঁয়াজখিনি চাওকচোন কিমান মিহি মিহিকৈ কাটিছোঁ মই একেবাৰে সৰু সৰুকৈ এনেকৈ কাটি ল'ব লাগিব এতিয়া এইখিনি এটা ভালদৰে মিক্স কৰি ল'ম আৰু এয়া মিক্স কৰা হৈ গ'ল লৈছোঁ অকণ টমেট' চচ ইয়াত জাষ্ট অকণমান ব্যৱহাৰ কৰিম এয়া অকণমান দি দিলোঁ টমেট' চ'চ এতিয়া এইখিনি ভালদৰে লৰাই লৈ কম কম পানী দি এইখিনি এটা মিশ্ৰণ তৈয়াৰ কৰি ল'ম খোল তৈয়াৰ কৰি ল'ম যিসকলে মোৰ ভিডিঅ'সমূহ নতুনকৈ চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো টিপি দিব যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকৰ ন'টিফিকেশ্যন আগতীয়াকৈ সোমায় এয়া চাওকচোন মই কিমানটোলৈকে ঘোলখিনি কৰিছোঁ অলপ ডাঠ কৰিছোঁ বেছি পনীয়া কৰা নাই আপোনালোকেও এনেকৈ কৰি ল'ব এতিয়া এইখিনি মই দহ মিনিটৰ কাৰণে ঢাকি থৈ দিলোঁ এয়া ফ্লাৱাৰখিনি ধুই মেলি ল'লোঁ চাওকচোন কিমান বেকিং চ'দাত তিয়াই থোৱাৰ কাৰণে কিমান সুন্দৰ হৈছে পূৰা সতেজ হৈ গৈছে এতিয়া গেছ জ্বলাই ফ্ৰাই পেন এখন পাতি দিলোঁ এইখিনি লৈছোঁ অকণমান লৰাই দিছোঁ ঘোলখিনি আৰু লৈছোঁ ফৰচুন ৰিফাইন এয়া ৰিফাইন অকণমান সৰহকৈ দিম এতিয়া ইয়াত প্লানখিনি দি লৈ এয়া মিশ্ৰণখিনি লেটিয়াই লেটিয়াই লৈ তেলত ভাজিম এয়া তেলত দি দিলোঁ আৰু চাওকচোন কিমান এই এতিয়া যিহেতু আবেলি সময় আৰু বহুত ঠাণ্ডা পৰিছে সেয়া ভাবিলোঁ চাহৰ লগত কিবা এটা জুতি লওঁ সেয়া ভাবি এয়া বনালোঁ লগতে আপোনালোকলৈও আগবঢ়ালোঁ আপোনালোকে এনেকৈ বাৰু বনাই খাই পাইছেনে মাজে মাজে লুটিয়াই থাকিব আৰু একেবাৰে মৰমৰীয়া অৰ্থাৎ মচমচীয়া হোৱালৈকে ভাজিব যদি খাই পাইছে তেনেহ'লে কমেণ্ট বক্সত জনাব আৰু যদি খাই পোৱা নাই তেনেহ'লে এবাৰ এনেকৈ বনাই খাব বহুত টেষ্টি হয় আৰু এই পকোৰাটোৰ নাম কি জানেনে এই পকোৰাটোৰ নাম হৈছে মাষ্টাৰ্ড ষ্টিক পকৰা এই নামটো বেলেগে কয়নে নাজানো মই দিছোঁ আৰু যিহেতু লাঠিৰ নিচিনা হয় এই পকৰাখিনি এয়া মাষ্টাৰ ষ্টিক পকৰা সেইখিনি হ'লে আৰু সেইটো তুলিম আৰু এতিয়া তাৰপৰা নমাই দিম এয়া চাওকচোন কিমান সুন্দৰ হৈছে ন এয়া ইয়াৰ পৰা তুলি ল'লোঁ বাকীবিলাকো এনেকৈয়ে ভাজিম আৰু চাওক কিমান আৰু আকৌ লুটিয়াই দিলোঁ আৰু এনেকৈয়ে গোটেইখিনি পকৰা এনেকৈ লৈ তাত দি দি এনেকৈ ভাজি ল'ম আপোনালোকেও এনেকৈ এবাৰ বনাই খাই চাব বহুত টেষ্টি হয় খাবলৈ আৰু আলহীক সাদৰিবলৈও বহুত ধুনীয়া হয় প্লেটখন যেতিয়া চাহৰ লগত দিয়া যায় বহুত ধুনীয়া দেখি বা ভাতৰ লগতো খাব পাৰি দুপৰীয়া ভাতৰ লগতো ভাল হয় খাবলৈ এনেকৈ গোটেইখিনি বনাই মেলি মই দেখুৱাই আছোঁ ভিডিঅ' দি স্কিপ নকৰাকৈ চাই থাকিব কেনেকুৱা লাগিছে চাওকচোন এয়া গোটেইখিনি দেখুৱাম আৰু এতিয়া এয়া চাওকচোন এক প্লেট বনাইছোঁ একেবাৰে ষ্টিক পকৰা কেনেকুৱা হৈছে বাৰু দেখিবলৈ দেখিবলৈ আপোনালোকে যেনেকুৱা পাইছে খাবলৈও বহুত টেষ্টি হয় আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাব চাওকচোন কিমান মচমচীয়া হৈছে খাই বহুত ভাল লাগে সেয়া আপোনালোকলৈ ভিডিঅ'টি আগবঢ়াই দিলোঁ ভিডিঅ'টি যদি ভাল লাগিছে তেনেহ'লে এটা লাইক দি যাব লগতে কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব লগতে বন্ধুবৰ্গ পৰিয়ালৰ মাজত শ্বেয়াৰ কৰি দিব আকৌ নতুন নতুন ৰেচিপিলৈ আপোনালোকৰ মাজত উপস্থিত হ'ম